তো হাই গাইস, সকলকে স্বাগতম জানাইছো মোৰ গেমিং চেনেললৈ। তো আজি এটা নতুন চিৰিজ লৈ আহিছোঁ, তো আজি খেলিম ৰাফ। তো গেমটো ছাৰ্ভাইভেল গেম হয়, মাইনক্ৰাফ্টৰ নিচিনা একে হয়। তো গেম প্লেটো যদি চাই ভাল পায় তেনেহ'লে কমেণ্ট কৰি জনাব যে এইটো আগবঢ়াই নিব লাগে নে নালাগে। যদি ভাল ৰেছপঞ্চ পাওঁ তেতিয়াহে মই ভাবিছোঁ আগবঢ়াই নিম। আৰু মোৰ বাকীবোৰ গেম প্লে ভিডিঅ' চাব, তেনেহ'লে এইটো আৰম্ভ কৰি দিওঁ। চলো, অ'কে, নিউ ৱৰ্ল্ড, বহুতকেইটা অপশ্যন আছে। ইজি খেলোঁ, মোৰ কাৰণটো একো আইডিয়া নাই ন, ইজি কৰি খেলি চাওঁচোন। নামটো দি ল'লোঁ, নামটো পাছত এইবোৰ নিদিলে হ'ব চাগে। ক্ৰিয়েট ৱৰ্ল্ড, অ'কে, লোডিং হৈ গ'ল। দেখা যায় কি হয়, খেলি চাওঁ। অ'কে, এইটো ষ্টাৰ্ট হৈ গ'ল। তো মই এই ৰাফ্ট এখনৰ ওপৰত ফচি আছোঁ, গোটেই সাগৰ চাৰিওফালে পানীয়ে পানী। এতিয়া ইয়াত বস্তু কিছুমান, আৰে আৰে, অঁ এটা কথা, ইয়াত পানীত নামিলে মোক এই চাৰ্কজনীয়ে খাই দিবহি, গতিকে মই ছাৰ্ভাইভ কৰিব লাগিব। আৰু এই ৰাফখনো চাৰ্কজনীয়ে হেৰি খায়, মানে এইবোৰ কাঠবোৰ যিবোৰ আছে ন, এইবোৰ কামে কামে ভাঙি থৈ যায়, গতিকে এইবোৰ মই বিল্ড কৰিব লাগিব। তো এতিয়া মোৰ এইটো হৈছে মোৰ ইনভেণ্টৰী, ইয়াত কি কি বস্তু লাগে এইবোৰ চব মাইনক্ৰাফ্টৰ নিচিনাই হয়। ধৰি লওক এইটো কিবা কিবি কাষ্ট কৰিবলৈ হ'লে কি কি বস্তু দৰকাৰ হয় এইবোৰ লিখা আছে ইয়াত। এনেকেই এতিয়া খেলি চাব লাগিব, আইডিয়াটো সিমান নাই। এই বস্তুবোৰ কালেক্ট কৰিব লাগে, এই বস্তুটো টানি আনি মইতো দেখিছোঁ বাৰু। এইটো হৈছে বেৰেল, বেৰেলৰ ভিতৰত বহুত বস্তু থাকে, প্লেং কিবা কিবি এনেকৈ আছে। আৰু মই খাবৰ কাৰণে কিবা কিবি যোগাৰ কৰিব লাগিব। তাকে আৰম্ভ, এতিয়া চাওঁ আৰু কি হয়। প্ৰথমতে মই বস্তুবোৰ কালেক্ট কৰি লওঁ। আৰু ইয়াত কিছুমানে কি কয় আইলেণ্ডো পোৱা যায়, সেই আইলেণ্ডবোৰত ৰখি মেলি কিবা কিবি বস্তু আনিবও পৰা যায়, খোৱা বস্তুৰ পৰা আদি কৰি কিবা কিবি। গতিকে এই পানীত যি যি বস্তু উটি আহিছে এইবোৰ কালেক্ট কৰিয়ে মই ছাৰ্ভাইভ কৰিব লাগিব। বেৰেলটো কিন্তু দৰকাৰী বস্তু এইটো ল'বই লাগিব। আৰু কি কি বস্তু ওলায় মই গম নাপাওঁ, কিন্তু এই তলত যে ছাৰ্ক এজনী আছে সেইটো কথা গম পালোঁ। এই বস্তুটো খোৱা বস্তু এটা পালোঁ বাৰু, জলদি জলদি এইবোৰ কালেক্ট কৰি লওঁ। ফাৰ্ষ্ট মই কালেক্ট কৰি লওঁ, তাৰপিছত চাম কি কি কেনেকৈ ক্ৰাফ্ট কৰিব পাৰি বস্তু। অ'কে, এতিয়া মই ইয়াত কি কৰাৰ কথা কৈছিলোঁ, মই এই হেমাৰটো ক্ৰাফ্ট কৰি লওঁ। আৰু এইটো বস্তু দৰকাৰ হ'ব, এইটো দৰকাৰ নাই, এইটো ৰ'প, এইটো ফিচিং ৰ'ড, এইটো দৰকাৰ হ'ব। আৰু খাবৰ কাৰণে কি যোগাৰ, এইখন বেড, বেডৰ কাৰণে এই চাকিজনী ঘূৰি আছে, এইটো কি হয় স্মল ষ্টৰেজ, এইটো পালোঁ, এইটো কি হয়। আচ্ছা আচ্ছা, ইয়াত এইটো চেষ্টৰ নিচিনা কাম কৰিব। এতিয়া মই হেমাৰটো ইউজ কৰোঁ, হেমাৰটো ইউজ কৰি চাইডে চাইডে বনাব পাৰি, কিন্তু মোক বস্তু কেইটামান দিব, এতিয়া নহ'ব। এইটো আইলেণ্ড এটা পাইছোঁহি, আগতে কালেক্ট কৰি লওঁ, মই যিমান পাৰোঁ বস্তু কালেক্ট কৰি লওঁ, তাৰপিছত দেখা যাব কি কি বস্তু কেনেকৈ ক্ৰাফ্ট কৰোঁ, মানে কৰিব পাৰিম। মানে ৰাফখন মই যিমান পাৰোঁ ডাঙৰ কৰি যাব লাগিব, যাতে ছাৰ্কে এটেক দিলেও, এতিয়ালৈকে এটেক দিয়া নাই, এনেকৈ এটেক নিদিয়ে থাকে দেই, গম পোৱা নাই বাৰু। তো এটা কাম কৰোঁ, এই বস্তুটো ইয়াত ৰাখোঁ, এইটো হেমাৰটো উলিয়ালোঁ, এনেকৈ ইয়াত বিল্ড কৰিব পাৰিম। এতিয়া আৰু লাগিব মোক প্লেং, আৰু লাগিব ইয়াত ষ্টৰেজটো ইয়াত ৰাখিব পাৰিম ন, ইয়াত টেষ্ট কৰিলোঁ অ'পেন, ইয়াত মই বস্তু কিছুমান থৈ দিব পাৰিম, এনেকৈ এই বস্তু থাককচোন ইয়াতেই, যেতিয়া দৰকাৰ হ'ব তেতিয়া মই ইউজ কৰিম। এতিয়া আৰু মই কাঠ কালেক্ট কৰি লওঁ, এইটো বটল গ'ল, মানে এই আইলেণ্ডটোত বহুত বস্তু পালোঁ হয়, কিন্তু আইলেণ্ডটো ৰখাবলৈ মই এংকৰ লাগিব, আৰু কিবা কিবি এইবোৰ ঢেৰ বস্তু লাগে, কি কি লাগে এইবোৰ চাওঁ আৰু, মই খেলি থাকোঁ। ফাৰ্ষ্ট বস্তু কালেক্ট কৰি লওঁ, তাৰপিছত এইটো আহি গ'ল, আহি গ'ল, এইটো থাকিব, এইটো মেইন কেনেকৈ দিয়ে, অ' ভাঙি দিলে যা, এইটো ভাঙি দিলে বৰ দিগদাৰ হ'ব ন, বস্তু বহুত কালেক্ট কৰা হৈ গ'ল।
তো মই এখন বেড বনালো হেতু দেখান হলো বেড বনাবৰ কাৰণে এইটা বস্তু দরকার হয় এটো লিপ দরকার হবো প্ল্যাঙ্ক দরকার হবো নীল দরকার হবো প্লাস্টিক দরকার তো এখন বনালো এতিয়া মূল বনোৱা কি কথা কৈছো এইটো বনোৱা কথা কৈছো যদি বনাই দিও তো বনালো এইটো কিবা হল ও হো হো পানি খাব লাগা দা পানি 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 কানে ইয়াতে আছে ও প্লাস্টিক দরকার হবো দিও বড় কথা নহয় কোটা আগত এটা এই বস্তু বনাব লাগিব প্লাস্টিক দরকার হবো মই তো মনে কৰা নাই প্লাস্টিক প্লাস্টিক লাগে এটা মই প্লাস্টিক কেনেকৈ ভাই দিছিলো আচ্ছা আচ্ছা প্লাস্টিক এনেকে বনাব পাৰি ন মই এইটো মন কৰা নাই আচ্ছা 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 সেইটো কথা মানে গম পোৱা নাই এইটো বনি গ'ল নেকি নাজানো পিছত এতিয়া পানী পানী মোক পানী লাগে এইটো বেল এটা গুচি গ'লগৈ হা প্লাষ্টিক মই ইয়াত যদি চাওঁ এই বস্তুটো বনাওঁ প্লাষ্টিক দৰকাৰ হয় প্লাষ্টিক পোৱা নাই যেতিয়া দৰকাৰ হয় তেতিয়া নাপাওঁ চব প্লাষ্টিকবোৰ মই কালেক্ট কৰিব লাগিব এইটো কথা মই পাহৰি আছিলো পানী যে দৰকাৰ পানীও খাব লাগিব মৰিব এতিয়া যি দেখিছো অ' মাৰি জল্দি কৰ মোকতো প্ৰথমতে বনাই লওঁ কি বনালো অ' অ'কে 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 এবাৰ পানী ল'ব লাগিব ডাইৰেক্ট খালে দিগদাৰ আছে ডাইৰেক্ট খাই লাভ নাই গতিকে মই এই বস্তুটো বনাব লাগিব ফিল্টাৰ এটা বনাব লাগিব ৱাটাৰ পিউৰিফায়াৰ এইটো কাৰণে প্লাষ্টিক দৰকাৰ হ'ব প্লাষ্টিক আৰু লাগিব দিয়ে মোক কি নাবাচিব যি দেখি এইটো বস্তু খাই লোৱাটো এইটো সিজাই ইয়াত খাব পৰা যাব নহয় অ'হ এইটো কথা এতিয়া মোক প্লাষ্টিক লাগে পানী জল্দি খাব লাগিব নহয় এ হে হে পিছা পিছা বসে থাকিম থাকি মই এতিয়া মই কালেক্ট কৰিছিলোঁ যদিও মই বস্তুবোৰ যিখন কামত ইউজ কৰিলোঁ ন সেইটো কাৰণে প্ৰব্লেম হৈ গ'ল এতিয়া বনাব পাৰোঁ জল্দি চাই লওঁ ওকে হৈ গ'ল হৈ গ'ল হৈ গ'ল এইটো মই ইয়াত প্লেচ কৰিম তো ইয়াত এতিয়া মই কি কৰিম এই পানীখিনি ইয়াত দিলোঁ অ'কে এই বস্তুটো ইয়াত গৰম হ'ব পানীখিনি গৰম হৈ এইফালে ভাপ হ'ব ভাপটো টোপালখিনি আহি ইয়াত জমা হ'ব এই পানীখিনি খাব পাৰিম ডাইৰেক্ট পানীটো খাব নোৱাৰোঁ কাৰণটো মুখীয়া ভাগৰ পানীখিনি ইমান চেফ নহয় ন মই কি হ'ল কিবা আহিছোঁ মানে ফিল্টাৰ কৰি খাব লাগিব ফিল্টাৰ মানে পিউৰিফায়াৰ সেইটো আকৌ তেনেকৈ কৰিব পাৰি ভাপ দি হেৰি কৰি ল'ব লাগিব খৰচ এইটো ভুল নে হৈ গ'ল হৈ গ'ল হৈ গ'ল কিন্তু মই ইয়াত কেনেকৈ খাই দিওঁ এনি খালোঁ অঁ এইটো কথা এনেকুৱা মই সৰহকৈ বনাব লাগিব তোমাৰ আৰু বনাব পাৰিম নে খাবৰ কাৰণে ইয়াত মই কিবা এটা বনাইছিলোঁ নহয় এইটো এইটোটো এইটো সিজোৱাটো এইটো যদি মই খাওঁ যেনেকৈ হেলটো বহুত বাঢ়িলে কেঁচাকৈ খোৱাতকৈ এনেকৈ সিজাই খোৱাটো ভাল হ'ব ইয়াত এটাই প্লেচ কৰিব পাৰিম এনেকুৱা সৰহকৈ বনাব লাগিব মই এনেকৈয়ে মুঠতে বস্তুবোৰ কালেক্ট কৰি লওঁ ফাৰ্ষ্ট এইজনী চাৰ্কজনী অ'কে এনেকুৱা সৰহকৈ বনাব লাগিব ৱাটাৰ পিউৰিফাই অ'কে এইটো খাই ল'লোঁ ইয়াত ইয়াত প্লেচ কৰি এইটো যেতিয়া ভাপ হৈ এনেকৈ গৈ ইয়াত টোপালবোৰ ইয়াত কৰিবগৈ তাৰপিছত খাম হৈ গ'ল এইটো কাম এইটো কথা গম পালোঁ বাৰু
এনেকে এখন বহাই গৈ থওঁ আৰু কিবা কিবি চিষ্টেমত বনাব পাৰি চাগে, মই ইমান ভালকৈ গম পোৱা নাই। তাৰপিছত দিয়ে চাওঁ, প্লাষ্টিকৰো দৰকাৰ হ'ব, মই ৱাটাৰ পিউৰিফায়াৰ আৰু দুটামান বনাই লওঁ, কাৰণ পানীটো বহুত দৰকাৰ হয়। তাকেতো মই বহুত বস্তু কালেক্ট কৰিলোঁ আৰু বহুত বস্তু বনালোঁ, তো খাবৰ কাৰণে এইবোৰ বস্তু মই যোগাৰ কৰিলোঁ। ফিচিং ৰ'ডো পালোঁ, ফিচিং ৰ'ডটো জাষ্ট এনেকৈ দি দিলে হৈ গ'ল, মাছে যেতিয়া ধৰিব থাকজনীয়ে নধৰে বাৰু, ধৰ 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 ঔষধ দিলে নধৰে নি, আৰু টানি দিলে হৈ গ'ল মাছ পাই গ'লে এজনী। তো ইয়াত আনি মই মাছজনীক ইয়াত পাতি দিলে হৈ গ'ল, সিজি যাব। কি হ'ল, প্লেং প্লেং নাইকিয়া হৈ গ'ল। অঁ আৰু বস্তু মই এইখন কিবা এখন টেবুল হয়, ইয়াতো কিবা কিবি বনাব ৰিচাৰ্চ কিবা কিবি কি মই গম পোৱা নাই বস্তুটো ভালকৈ ৰিচাৰ্চ কৰিব পাৰি, এইটো এইটো চাম বাৰু পিছত কি হয় গম পাম। তো খাবৰ কাৰণে এই বস্তুকেইটা যোগাৰ কৰিব লাগে ফাৰ্ষ্ট, নহ'লে হেলথটো সিজোৱা বস্তুবোৰ খাব লাগে, সেইটো আৰু মেইন বস্তু আৰু খোৱা বস্তুটো। পানীও খাই দিব লাগে, পানী লেফ্ট চাইডৰ ওপৰতো পানী হয়, লেফ্ট চাইডৰ হেল্থ দেখাইছে ন, হেল্থটো ঠিকে আছে মোৰ, খোৱা এইটো অকণমান কমি আছে, এইটো এনেকৈ আৰু মই বস্তুবোৰ কালেক্ট কৰি কৰি। যদি কিছুমান বেৰেল আছে, সেই বেৰেলবোৰ ভিতৰত আলু কিবা কিবি মানে বীট চিট এনে কিবা কিবি পায় চাগে, তো তাৰ বাদেও মাছ ধৰি খাব পৰা যায়। তাৰপৰা ইয়াত মই টেবুল এখন বনালোঁ, টেবুল বনাবলৈ এইটো ৰাইট ক্লিকটো হ'ল কৈ ইয়াত আৰু ষ্টাইল দিব পাৰি, এইটো মই গম পোৱা নাছিলোঁ, এইবোৰ দি মই অকণমান বনাব লাগিব, বস্তুটো ঘৰ টাইপৰ বনাব লাগিব। তাৰপৰা প্লেং দৰকাৰ হ'ব, প্লেং মই কালেক্ট কৰিব লাগিব বহুত। টেবুল এখন বনাই ল'লোঁ বাৰু, টেবুলখনৰ ওপৰত মই এইখন দিলোঁ, এইখন এতিয়া মই যেনেক ভাওঁ তেনিয়ে যাব চাগে, যদি মই ক'ৰবাত আইলেণ্ড দেখোঁ ন, আইলেণ্ডৰ ফাললে এই বস্তুটো ঘূৰাই ৰটেট কৰিব পাৰিম চাগে, হয় নাই বাৰু, ক'ত ৰটেট কৰে আচ্ছা আচ্ছা এইটো ন, অঁ হয় এনেকৈ ৰটেট কৰিব পাৰিম ন, এইটো আমি চাকজনী এটেক দিব চাগে, এতিয়া খাই দিলে যা গৈছিলোঁ, অকণ ভাঙি ভাঙি আদায় কৰিলে মোৰ, মই বস্তু আৰু কালেক্ট কৰিব লাগিব। এতিয়া মই ৰটেট কৰি কৰি ক'ৰবাত আইলেণ্ড দেখিলে এনেকৈ যাব লাগিব, আৰু এটা বস্তু বনাব লাগিব, টেংকৰ লংগৰ এডাল বনাব লাগিব, মই কৈছিলোঁ ন, আইলেণ্ড দেখিলে যাতে তাত মই ৰখিব পাৰিম। ক'ত বনাইছিলোঁ এইটো বস্তু, অ' এইডাল তেল বনাব, প্লেং দৰকাৰ হ'ব আৰু ষ্টন দৰকাৰ হ'ব, ষ্টনটো অলৰেডি মোৰ ওচৰত আছে, তিনিটা আছে অকল, আৰু ষ্টনখিনি মই হেৰিত পাম, বেৰেল কিছুমান আহে ন, সেই বেৰেলখিনিৰ পৰা কালেক্ট কৰিব পাৰিম। মানে আইলেণ্ড এটা পাইছোঁহি, এতিয়া মই লংগৰডাল ইউজ কৰি তাত যাব লাগিব, ভয় পাই গ'লোহি, ইয়াত যে বহুত বস্তু পাম দেই দিয়ে ন, লংগৰডাল মই ইয়াত কেনেকৈ ইউজ কৰোঁ মই গম নাপাইছোঁ নহয়, ৰটেট ৰটেট মই কৈ লাগে নেকি, আচ্ছা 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 এইটো পেলাই দিব লাগিব, অ'কে কাম হৈ গ'ল, এতিয়া মই এইটো এইটো এইখন অ' ভাই খোৱা বস্তু কেইটামান কালেক্ট কৰি ল'ব লাগে, এতিয়া জলদি জলদি পানী চানী কি কি পাওঁ খাই লওঁ, এইটো আহি গ'ল নহয় কথাটো, জলদি জলদি পানী খাব লাগে আৰু খোৱা বস্তু যি যি আছে চব খাই লওঁ, কাৰণ ইয়াত কিবা ওলাই গম নাপাওঁ, অ' সাৱধানে যাব লাগিব, মই ইয়াত এই কি কয় অক্ষয় ক'ত আছিলে ষ্ট্ৰনেক্স আছে মোৰ ওচৰত, এইবোৰ কাটিব পাৰিম নাই, এইটোতো একো কৰিব নোৱাৰি, আৰু এটা বস্তু বনাই লওঁ মই, বস্তু হৈছে এইটো যিহেতুটো মোৰ বহুত টাইম, অৰে মই ক'ত গ'লে যাব কৈ গ'ল নেকি ক'ৰবাত,
বনাইছিলো নহয় এতিয়া। অহ এইটো বস্তু বনাই পালোঁ মই যিটো মোৰ দোকান নাছিলে, বনাব লাগিছিলে এইডাল বনালোঁ মই। কিবাডাল একো নাই, তই কিছুমান বস্তু মই ইয়াত থৈ আহোঁ, লঙৰডাল এবাৰ ইউজ কৰিব পাৰি। তো ইয়াত মই কিছুমান বস্তু থৈ যাওঁ যিবোৰ বস্তু এতিয়া বৰ্তমান দোকান নাই, এইটো কি হয় নাজানো। কাৰণটো ইয়াত ষ্ট'ৰেজৰ কাৰণে আৰু এটা বনাব লাগিব, হৈ যাব বাৰু, দেখা যায় কি হয়। ইয়াত দোকাই দোকাই বস্তুবোৰ লওঁ, এতিয়া মই এইবোৰ কাটিব পাৰিম নে মাছ আৰু কাটিব পাৰিম নে এইটো জানে। এই ইয়াত প্ৰব্লেম এটা হয়, চৰাই এজনী আছে, এজনী এটেক দিব পাৰে মোক, যদি পাইছোঁ অঁ পাৰি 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 অ'কে কাম হৈ গ'ল। এনেকৈ গছ আৰু এটা বস্তু বিচাৰিছোঁ, মই ষ্টন বিচাৰিছিলোঁ। অ' ভাই কিবা খোৱা বস্তু ঢেৰ পাই গ'ল, এইখন ন চাওকচোন তাৰ খোৱা বস্তু ককনাটো পাইছোঁ কিবা কিবি। অ' বঢ়িয়া, আহা মই এটা কাম কৰোঁ, ইয়ালৈ আহিম, তাৰ আগত এটা কাম কৰোঁ। এই ওপৰৰ পৰা পৰিলে মই মই ইয়াত মই আৰু এটা ফ্ৰিজ এটা বনাব লাগিব। ফ্ৰিজ বনোৱা এইটো ক'তটো প্লাষ্টিক লাগে, ৰোপ লাগে ন, ৰোপ হ'লে হৈ যাব মোৰ, ৰোপটো ইয়াত বনাব পাৰিম। ইমানটো বনাই লওঁ, এতিয়া এই বস্তুটো লাগে, দুটা বনালোঁ। ইয়াতে ক'ৰবাত প্লেচ কৰোঁ, প্লেচ কৰ আৰু ইয়াত বস্তুবোৰ মই ইয়াত থৈ যাওঁ, যিহেতু এতিয়া এইখিনি দৰকাৰ হোৱা নাই মোৰ, চব মই ইয়াত খালী কৰি থৈ গুচি যাওঁ। তেতিয়া সৰহকৈ বস্তু মই কালেক্ট কৰিব পাৰিম, কাৰণ এইবোৰ প্ৰতিটো বস্তুৱে দৰকাৰী এতিয়া মোৰ কাৰণে। বহুত বস্তু পাই গ'লোঁ দেই, ষ্টনটো তাত পামনে নাপাম জানো, সেইটো গম নাপাইছোঁ। চলো মই আকৌ ওপৰত যাওঁ, তাকে আকৌ গ'ল, বহুত বস্তু পাইছিলোঁ ইয়াত, সেইখিনি আকৌ কালেক্ট কৰি লওঁ। অ' বৈচাপ এইটো তাত খোৱা বস্তু এইবোৰ এইবোৰ পেলাইছোঁ গৈছিলোঁ নহয়, অহ এইবোৰ কাটিব নোৱাৰি চাগে, মই এইটো গম পোৱা নাই। ষ্টন ক'ত পাম মই, ষ্টন কেনেকৈ পায়, ষ্টন ষ্টন এতিয়া ৰটেট কৰি কৰি মই ইয়াৰ পৰা যাব লাগিব, পূৰা ঘূৰাই দিওঁ তা যাবনে, গৈছে গৈছে বঢ়িয়া, এনেকৈ যাব এতিয়া, এনেকৈ গৈ থাকিম আকৌ কোনফালে লৈ যায় তেনেকৈ যাম। তাই আইলেণ্ড দেখিলেই লংগৰ আকৌ বনাব লাগিব, লংগৰটো এবাৰেই ইউজ কৰিব পাৰি। অ' আৰু এটা বস্তু মই ইয়াত বনাইছিলোঁ, এই বস্তুটো মই ক'ত প্লেচ কৰিব পাৰিম সেইটো গম পোৱা নাই, ই কি কাম কৰে সেইটোও গম পোৱা নাই। কি থাকক ইয়াত হাৱাটো মৰিছে এইফালে ন, তো এতিয়া মই উপায় দিম, এইখন এতিয়া মোক এইফালে অট'মেটিক নি থাকিব, য'ত দিয়ে নি থাকক আৰু উপায় নাই, মুঠতে বস্তু এনেকৈ কালেক্ট কৰিম আৰু য'ত যিমান পাওঁ মানে আইলেণ্ড তাত কি কি বস্তু পাওঁ মুঠতে কালেক্ট কৰিম। মোৰ তাক খেলিব লাগিব বহুত, তেতিয়া শিকিম। তো আজিলৈ আৰু আগনেবাঢ়ো, গেম প্লেটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব, আৰু চেনেলটোত যদি নতুন কিবা আছে ছাবস্ক্রাইব কৰিব নাপাহৰিব। গেমটো খেলি বহুত ভাল লাগিছে, যদি ভাল ৰেছপঞ্চ পাওঁ মই তেতিয়াহে কণ্টিনিউ কৰিম বুলি মই আৰম্ভণিতে কৈছিলোঁ, দেখা যায় আগত কি হয়, এনেকৈ খেলি থাকিম। তো আজিলৈ ইমানেই, পুনৰ লগ পাম নতুন এপিছ'ডত, বাই বাই।